প্রথমে পিতৃৰ দেহত কোভিড-19 বিয়পিল এবছৰীয়া পুত্ৰ আৰু পত্নীলৈও গুৰগাঁৱৰ পৰা আহিছিল চৰাইদেউৰ বাহবাৰী গাঁৱৰ ভাস্কৰ লাহন আহিয়ে সোণাৰীৰ কোৱাৰেণ্টিন চেণ্টাৰত আছিল ভাস্কৰ কোৱাৰেণ্টিন চেণ্টাৰৰ পৰা প্ৰশাসনৰ অনুমতি লৈ ভাস্কৰ গৈছিল বাহবাৰীৰ নিজ বাসগৃহলৈ অথন্তৰ তাতেই ঘটিল ঘৰলৈ যোৱাৰ পিছত ভাস্কৰৰ ফলাফল আহিল পজিটিভ ভাস্কৰ লাহনক ভৰ্তি কৰা হ'ল AMCHত এবছৰীয়া পুত্ৰ আৰু পত্নী মায়া লাহনক প্ৰেৰণ কৰা হৈছিল সাপেখাতি আদৰ্শ চিকিৎসালয়ৰ আইচলেচন ৱাৰ্ডলৈ মাতৃপুত্ৰৰ স্বাব পৰীক্ষাৰ ফলাফল আহিল পজিটিভ ভাস্কৰ লাহনৰ এবছৰীয়া পুত্ৰ আৰু পত্নীক নিশাই প্ৰেৰণ কৰা হ'ল ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়লৈ মানসিক ৰোগাক্ৰান্তক লৈ গোলাঘাটত হাহাকাৰ সোমবাৰে 58 জনকৈ লোকৰ দেহত ধৰা পৰিল কৰোণা 58 জনৰ ভিতৰত এজন আছিল মানসিক ৰোগী ঘূৰি ফুৰিছিল গোলাঘাটৰ কাছমাৰীত 12 মেত কুশল কোঁৱৰ চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল মানসিক ৰোগৰ চিকিৎসাও চিকিৎসকৰ সন্দেহ হোৱাত কৰোৱা হৈছিল কভিড টেষ্ট ফলাফল পজিটিভ হোৱাত হাহাকাৰ মেডিচিন ৱাৰ্ডত চিকিৎসাধীন হৈ থকাৰ বাবেই চিকিৎসাকৰ্মীৰ মাজত শংকা বাঢ়িছে নগাঁৱৰ ঢিং বোকাজান মৰিগাঁও হোজাই লাহৰিঘাট জুৰিয়া লখিমপুৰ গোৱালপাৰা শিৱসাগৰতো নতুনকৈ ৰোগী চিনাক্ত হোৱাৰ সৃষ্টি হৈছে আতংকময় পৰিস্থিতিৰ আক্ৰান্তসকলৰ অধিকাংশই আহিছিল বহিৰাজ্যৰ পৰা জিলাই জিলাই কোৱাৰেণ্টিনত থকা এনে লোকৰ দেহত কভিড-19ৰ উপস্থিতিয়ে শংকিত কৰি তুলিছে সকলোকে চহৰৰ ওপৰে গাঁৱলৈও এতিয়া বিয়পিছে মাৰাত্মক সৰ্বগ্ৰাসী মহামাৰী ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ